Hey, right side, mo sumo. Oh. Nasi mo. Ifale. Oh. Scope basa, lagi mo nige. Yes. Oya, ako kahili mo nige. Deja, ako start you. তোমার কোনটো ভালে আছে আমার আপাই দুহু কিবা মামা কৰ কথা কৈ থাকে এ আপনি কি কয় হে হৰকান্ত স্যার মইছে একলাই আপি আপনি বিয়া কৰতে দেখা নাছিল আৰু আপনা কৰ পাই মামা হলে ইৰা মার আপাৰ এ তো মামা নহয় দেইতা তো বুজা না কথাটো তো নলি কোনটো মামারে কথা কৈছে এ এৰ এ বলফেছ জগত বলতো সব গম পাই দিবি এক্সাম হে তৰি পৰীক্ষা দে পাস কো ফেল কৰিলে পাস কৰাই দিম কিন্তু পৰীক্ষা দে এটা গম পালি না মামারে তো পড়াই আছে তো আর ইমান কষ্ট আর মারে দুটো ঘন্টা লাগে তোরে খরচ তো পাওয়া নাই মই মই ধিক্কার হয়েছি মোরে জীবন দেইটা পড়ি মই আর পড়ি অ পর মই অল্প গুরু গ্রাস আয় হো গেল না বুড়া গেল দে Hey dosto, to welcome back to my YouTube channel RJ Creation. To apnaloke aji gar porek dehabo aro apnaloka phirosa khuei bhal babo to phirto skip nokora ka hekol ke sai da kok. Ami aji jam murkata man logor khorot to ki korese hate sa bolo. Hey dosto, ami bortoman ahi palu aro gotai ma khate pul adda diyeche. To kene khobor bhai hat? Moja. To ei hol amar logita. To adda diba lage. Ye hai Mentos zindagi. Mentos. दिमाग की बत्ती जला दे ए जिंतु तोर काम बन नाय निके एनी टाइम ब्लॉग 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 आरो की मक्सन मारबा गेल ना जाने निके कोन दिन न था ए आमा मक्सक्स प्रयोजन ना आमी सेवा स्टूडेंट होय आमा की कोरोना होय बोली हसे ना की कोरोना ना होय आमार ए गधा तु कुनी कोसे सेवा स्टूडेंट जे कोरोना ना होय क्या सो परीक्षा जे बाती होल आमा सेवा परीक्षा क्या बाती होय नाय हां ना ना तो होते कुसुन सीबीएसईर परीक्षा जे गते किता बातिल करला हेत्र कोरोना है की आमा सेवा स्टूडेंट कोरोना ना होय বাতিল কিয় করা নাই করোনা নহয় কেন বাতিল করা নাই কারণ সেবা স্টুডেন্টর করোনা নহয় কি নহয় করোনা নহয় কি নহয় করোনা নহয় করোনা নহয় হয় দর্শক আপোনালোকে দেখিবলৈ পাইছে যে মই বৰ্তমান উপস্থিত আছো মিৰামাৰ গাঁৱত আৰু ইয়াতে দাদা এজন আহি আছে দেখাতে মাস্ক পৰিধান কৰা নাই দাদা আপুনি মাস্ক কিয় পৰিধান কৰা নাই মই গিলাখান নাজানো মোৰ গৰু বান্ধত আছে মই যাওঁ তো দাদা কিবা এটা কৈ যাওক তো দেখিবলৈ পাইছে যে দেখাতৰ গৰু বান্ধত আছে সেইটো কাৰণে দেখাতে মানে আজি মিডিয়াৰ আগত অলপমান কথা ক'ব নোৱাৰিলে অ'ৰা আবা কৈ হা ৰাতিপুৱা আহিছিল আহি নাই তাক গিলি এ আহিব ৰব হা কি আহিব উচিতো সময় আহি আছে চাগে তো সেইফালৰ পৰা আৰু এজন দাদা আহি আছে তেখেতৰ ওচৰলৈকে গৈছোঁ তো ইয়া দাদাজনক চাব পাৰে এইখন দাদা আপুনি এইখন কি মাস্ক পিন্ধিছে মইতো দেখা নাছিলোঁ এনেকুৱা মাস্ক আগতে কি মানে এইখন মানে আমি চিগৰ হ'ল ল'ৰাটো মানে আমাৰ অলপ প্ৰব্লেম হয় চ' মই ঘৰতে নিজাকৈ এইখন বনাইছোঁ তো মানে আপুনি মানে চিগৰ হোৱাৰ কাৰণে আজি মাস্ক এনেকৈ মানে বনাই লৈছে মানে ফুটাই পিনে মানে এইটো মানে ক'ত পাইছে আপুনি এইবোৰ আইডিয়া মানে কৰোণাৰ কাৰণে এইবোৰ কাৰণে আপুনি মাস্ক পিন্ধিব দিছে আৰু আপুনি আজি মাস্ক এনেকৈ ফুটাই পিনে এনেকৈ পিন্ধিছে এইটো মানে কি কাৰণ আপোনাৰ মানে মাস্কখনতো নিপিন্ধিলেও নহয় ন মাস্কখনতো লাগিবই আৰু খুলতো খুলি থাকিব নোৱাৰে বাৰে বাৰে সেইকাৰণে চ'
একেবারে কইলছো আৰু তো দেখি বলে পাইছে যে আজি কালি নতুন প্রজন্মৰ নতুন ষ্টাইল হয় তো এখানে তো মাস্ক পিনিছেবে ফুটা মাস্ক হলি পিনিছেইফালে আৰু জন দাদা এই নিজগুলাৰ জি মানে কি সি সারি ফলে কৰোনা কৰোনা সেইফালে আৰু জন দাদা হৈছে তেখেতেও মাস্ক পিন্ধাই নাই আপোনালোকে দেখি বলে পাইছে যে মিনামাৰ গাঁৱত উপস্থিত আছে জনপ্ৰিয় এজন ইউটিউবাৰ আৰজে ক্রিয়েচন তো দাদাক লগ পালে খুব ভাল লাগিল কিয় আপুনি মাস্কখন কিয় পৰিধান কৰা নাই এনে এনে কিয় আপুনি মানে সারু ফলে কৰোনা হৈছে কি আপোনাৰ কৰোনা নহয় নেকি নহয় কিহৰ কাৰণে আপোনাৰ কৰোনা নহয় কাৰণ মই সেৱা ষ্টুডেণ্ট হয় আৰু দাদাজনৰ পৰা জানিব পাৰিলোঁ যে সেৱাৰ ষ্টুডেণ্টে মাস্ক পৰিধান কৰিব নালাগে বাকী সকলোৱে মাস্ক পৰিধান কৰিব লাগে তো এইটোৱে আছিল আজিৰ নিউজ তো মই বিদায় লৈছোঁ মিৰামাৰ গাঁৱৰ পৰা কেমেৰা পাৰ্চন মিডুলৰ সৈতে বিজাল নিউজৰ পৰা বিদায় লৈছোঁ আজিলৈ ইমানে বারে বারে কিছু না যে ঘরে বাইরে না যাবি ঘরে না যাবি বাইরে কিন্তু তো আমার কথা শোনা নাই আপোনালোকে দেখিবলৈ পাইছে যে মই এতিয়া উপস্থিত আছোঁ মিৰামাৰ গাঁৱৰ বৰুৱা পৰিয়ালৰ ঘৰত আৰ জে ক্ৰিয়েচন চেনেলৰ জিন্তু বৰুৱা কালি যে লগ পাইছিলোঁ তো বৰুৱা পৰিয়ালৰ একমাত্ৰ পুত্ৰ জিন্তু বৰুৱাৰ কৰোনা আক্ৰান্ত হৈছে তো এতিয়া ইয়াতে কণ্টেইনমেণ্ট জোন দিছে ইয়াতে মানুহ চানুহ নাই এতিয়া চাব পাৰে ৰাস্তাত একদম মানে চুনচান হৈ আছে জেগা চাব পাৰে এইফালেও চাওক মানুহ চানুহ নাই তো আপোনালোকে দেখিবলৈ পালে কেনেকৈ ক'ভিডত আক্ৰান্ত হ'ল গতিকে আপোনালোকো ঘৰতে থাকক সুস্থ থাকক আৰু মাস্ক পৰিধান কৰি থাকক আজিলৈ বিদায় লৈছোঁ এইখিনিয়ে ধন্যবাদ মুদ্ৰাৰে যাতে ভুল নকৰে আপোনালোকেও মাস্ক পৰিধান কৰক ঘৰতে থাকক আৰু সুৰক্ষিত থাকক আগুৱাই যাবা পিছলৈ ঘূৰি নাচাবা ঐ জিন্তু জিন্তু কি কিছে জিন্তু কিছে ঐ জিন্তু তই কেনেকৈ মৰিলি কৈছে যে নিৰ্বাচনৰ আগত যদি মই লুকাওঁ মৃত্যু হোৱা মানুহজনে নক'ব নেকি মই ক'ভিডত মৰিছোঁ বুলি মৃত্যু হোৱা মানুহজনে নক'ব নেকি মই ক'ভিডত মৰিছোঁ the fucking eagle double G.